Hello everyone, audio video clear. এবাৰ অডিও ভিডিও ক্লিয়াৰ থাকিলে জনাই দিব। অলপ লেট হৈ গ'লোঁ, 6:30 বজাত অহাৰ কথা আছিলে, কিন্তু আমাৰ টেকনিকেল গম পায়, অনলাইন অলপ টেকনিকেল প্ৰব্লেম আহি যায়, তো যাৰ কাৰণে মই লেট হৈ গ'লোঁ, চৰি ফৰ ডেট। বলক উইদাউট ৱেষ্টিং এনি টাইম লেটছ ষ্টাৰ্ট দ্য ক্লাছ। তো আমি লাষ্ট ক্লাছত যিটো মই হোমৱৰ্ক দিছিলোঁ যে ইৰাৱাডি ৰিভাৰ যিটো আছে ম্যানমাৰৰ মষ্ট ইম্পৰ্টেণ্ট কমাৰ্চিয়েল ৱাটাৰৱে ড্ৰেইনছ ইনটু হুইচ ৱাটাৰ বডি, ঠিক আছে। ম্যানমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বাণিজ্যিক জলপথ ইৰাৱাডি নদী কোন জলৰাশিত পতিত হয় বা পৰে, ঠিক আছে। তো ইয়াৰ এনচাৰটো আপোনালোকে নিশ্চয় কৰিছে, অ'কে। হোমৱৰ্ক দিয়া আছিলে এইটো, চলো। লাইক কৰি দিয়ক, হেল্ল' গাইজ, অ'কে অ'কে অ'কে, চলো লাইক কৰি দিয়ক, থেংক ইউ। মই কোৱাৰ আগতে কমেণ্ট আহি গ'ল। চলো, বে অফ বেংগল। ছাৰ বড়ো লেংগুৱেজটো ক'ৰ পৰা ট্ৰান্সলেট কৰিছে? মোকো শিকিব মন যায় এই লেংগুৱেজটো। শিকিবতো মোৰো বহুত মন যায়, কিন্তু মই ইমান বুজি নাপাওঁ। গুগল ট্ৰান্সলেট কৰিছোঁ, কিবা ভুল ভ্ৰান্তি হ'লে মাফ কৰি দিব, শুধৰাই দিব, আৰু ছাজেশ্যনছ অলৱেজ ৱেলকাম, ঠিক আছে। জাষ্ট বোলে যেতিয়া গুগল ট্ৰান্সলেট কৰোঁ সন্মুখত একেলগে এইটো কৰিলোঁ, কোনো মোৰতো তেনেকুৱা লছ নাই, তো সেইকাৰণে মই ইনক্লুড কৰি দিছোঁ আৰু একেলগে, ঠিক আছে, অ'কে। তো ইয়াৰ এনচাৰ আছিলে আপোনালোকৰ কি হৈ যাব? বে অফ বেংগল, ঠিক আছে। বে অফ বেংগল হৈ যাব ইয়াৰ এনচাৰ। আৰু ইয়াৰ এইখিনিলৈকে আমি লাষ্ট ক্লাছত কৰিছিলোঁ, তো অলপ যদি আমি আগবাঢ়োঁ, নেক্সট কুৱেশ্যনটো আছে যে হুইচ অফ দ্য ফলোয়িং কাৰেঞ্চিজ অ'কে, কুৱেশ্যনত অলপ লিখা খেলি মেলি হৈছে। কোনটো কাণ্ট্ৰিৰ কাৰেঞ্চি ডিনাৰ হ'ব? ডিনাৰ, ঠিক আছে। কাৰেঞ্চি অফ হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰি, ঠিক, কাৰেঞ্চি অফ হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰি ইজ ডিনাৰ। তো কোনটো কাণ্ট্ৰিৰ কাৰেঞ্চি ডিনাৰ হ'ব? এপত চলি আছে নেকি? নাই, এপত নাই। এইটো আমাৰ প্ৰেক্টিচ ক্লাছ হয়, এইটো থিয়ৰী ক্লাছ নহয়, এইটো জাষ্ট প্ৰেক্টিচ ক্লাছ। এইটো মেইন ক্লাছ নহয়, মই এগেইন কৈ আছোঁ, এইটো আমি জাষ্ট কনচিষ্টেঞ্চি মেইনটেইন ৰখাৰ কাৰণে। আৰু অলপ যিহেতু লাষ্ট টাইম আপোনালোকৰ বহুতৰ কমপ্লেইন আছিলে যে ছাৰ আপুনি MCQ বহুত কম দিয়ে, ঠিক আছে। তো মোৰ যিটো মেইন ক্লাছ হয় তাততো মোৰ MCQ দিয়াৰ সময় নাথাকে। যিখিনি মই সময় পাওঁ সেইখিনিয়ে অলৰেডি বহুত কম সময় হৈ যায়, সেইখিনিতে মই মেনেজ কৰিব নোৱাৰোঁ। থিয়ৰী বহুত বেছি থাকি যায় ডেইলি, ঠিক আছে। তো তাত অকল থিয়ৰীও হৈ থাকিব আৰু MCQ আমি ইয়াত কৰি থাকিম। কোনটো হ'ব? জৰ্ডান, ভিয়েটনাম, অ'কে। 3.0 কথা CM একো নকৰে যে ডেফিনেটলি অহাটোতো আহিবই ন। ADRE মানে কি? ADRE বেলেগ ষ্টেটত সেইটো SSC বুলি কয়, চেণ্ট্ৰেলতো SSC বুলিয়ে কয়, ধৰক কম্পেৰেটিভলি ষ্টেটৰ SSC হয় এইটো। তো এইটো আহিবই ডেফিনেটলি, এইটো কোৱা নোকোৱাৰ কোনো কথাই নাই, আহিবই। হয়তো দুদিন পাছত আহিব, ঠিক আছে, বা যদি আপোনালোকৰ মানে বিভিন্ন নামত আহিব পাৰে, অহাটো আহিয়ে থাকিব, টেনশ্যন ল'বই নালাগে, এইটো আহিবই চিয়'ৰ, অ'কে। তো জৰ্ডান, যদি এইটো কুৱেশ্যন আপোনালোকে যদি মোৰ পৰা ভালকৈ অলপ গুৰুত্ব সহকাৰে পঢ়িছে তেতিয়াহ'লে আপোনালোকে এনচাৰ জানক নাজানক তথাপি এইটো দিব পাৰিব। যদি পাহৰিও গৈছে এনচাৰ, তথাপিও এইটোৰ এনচাৰ কৰিব পাহৰিব পাৰে। কেনেকৈ কৰিলোঁ হয় আমি? কেনেকৈ এইটো ছল্ভ কৰিম? যদি আমি এনচাৰ পাহৰি গৈছোঁ একজেক্ট, তেতিয়া আমি কেনেকৈ ছল্ভ কৰিম? পোহৰটো বেছি হৈছে নাই, এতিয়া কমি গৈছে। কেনেকৈ ছল্ভ কৰিম যদি এইটো এনচাৰ আমাৰ মনত নাই? আৰে ভাইয়া, মই কাৰেঞ্চি কি কৈছিলোঁ যে কণ্টিজিয়াছ এণ্ড কণ্টাগুৱাছ। অপশ্যনখিনি এবাৰ চাওক। ভিয়েটনাম ক'ত আছে? আমি এছিয়া যেতিয়া পঢ়িছিলোঁ কেইবাটাও পাৰ্টত আমি ভাগ কৰিছিলোঁ, হয়নে? কেইবাটাও পাৰ্টত আমি ভাগ কৰিছিলোঁ, ঠিক আছে। তো আমাৰ ভিয়েটনাম আছে এইটো এইফালে, এনেকুৱা জেগাত আমাৰ আছিলে ভিয়েটনাম, ঠিক আছে। আমি লাওছক কেন্দ্ৰ কৰি, ইয়াত লাওছ আছিলে,
ঠিক আছে, লাওছক কেন্দ্ৰ কৰি এইফালে আমি চাইনা পঢ়িছিলোঁ, ভিয়েটনাম পঢ়িছিলোঁ, কাম্বোডিয়া পঢ়িছিলোঁ, থাইলেণ্ড পঢ়িছিলোঁ, ম্যানমাৰ পঢ়িছিলোঁ। ঠিক আছে, কাৰেঞ্চি আমি এনেকৈ পঢ়িছিলোঁ। মনত পৰিছেনে সকলোৰে? সকলোৰে মনত পৰিছেনে? প্ৰথমতে আমি পঢ়িছিলোঁ লাওছৰ কাৰেঞ্চি। লাওছৰ কাৰেঞ্চি কি আছিলে? লাওছৰ কাৰেঞ্চি, লাওছৰ কাৰেঞ্চি কি আছিলে? অ'কে, লাওছৰ কাৰেঞ্চি কি আছিলে? য়েছ, এলিমিনেশ্যন ইজ দ্য মেইন অপশ্যন। ছাৰ মোৰ লাওছৰ ডং আছিলে, কিপ আছিলে, কিপ মাজত আছিলে কিপ। ঠিক আছে, মই একবাৰ মোহাৰি দিওঁ। আমি এনেকৈ পঢ়িছিলোঁ ন লাওছ, তো লাওছৰ কিপ আছিলে। তাৰ পাছত এফালে চাইনাটো ৰেনমিনবি, সেইটো আপোনালোকে জানেই। ঠিক আছে, চাইনা ওপৰত হৈ গ'ল, ওপৰত চাইনা আছিলে। এইফালে আছিলে আমি ভিয়েটনামৰ কি আছিলে? ভিয়েটনামৰ কি পঢ়িছিলোঁ? ভিয়েটনামৰ কাৰেঞ্চি কি আছিলে? ভিয়েটনাম, হাৰি আপ, ভিয়েটনামৰ কাৰেঞ্চি য়েছ, ডং আছিলে ভিয়েটনামৰ কাৰেঞ্চি, পঢ়িছোঁ। ঠিক আছে, তাৰপাছত তলফালে আছিলে কাম্বোডিয়া। ছাৰ ক্লাছ 9টাৰ ক্লাছটো হ'বনে? ডেফিনেটলি হ'ব, কিয় নহ'ব? ঠিক আছে, অ'কে, কাম্বোডিয়া। তাৰপাছত আৰু কি আছিলে? অ'কে, ভেৰি গুড। কাম্বোডিয়াৰ কি আছিলে? ৰিয়েল নহয়, ৰিয়েলটো বেলেগ বস্তু হয়। ঠিক আছে, ৰিয়েল। তাৰপিছত এইফালে কি আছিলে? থাইলেণ্ড আছিলে। থাইলেণ্ডৰ কাৰেঞ্চি, হাৰি আপ সোনকালে। থাইলেণ্ডৰ কাৰেঞ্চি কি আছিলে? ছাৰ থাই ভাট আছিলে, হয়নে? মহেশ ভাট নহয়, থাই ভাট। ঠিক আছে, ভাট। অ'কে, ভেৰি গুড। তাৰপিছত এইফালে আছিলে ছাৰ ম্যানমাৰ, মনত আছেনে? তো কাৰেঞ্চি আমি কাণ্ট্ৰিবোৰ আমি এনেকৈ কানেক্ট কৰিছিলোঁ এটা এটাকৈ। আৰু মই কি কৈছিলোঁ যে ছাৰ কাৰেঞ্চিবোৰ কণ্টিজিয়াছ এণ্ড কণ্টাগুৱাছ। ঠিক আছে, ওচৰে পাঁজৰে খুচৰি যায়, সংক্ৰামক। ঠিক আছে, এতিয়া এইখিনি জেগাততো জৰ্ডান নাই, আৰু এইখিনি জেগাত দিনাৰো নাই। দিনাৰ আছিলে আমাৰ একদম মিডিল ইষ্ট ফালে আছিলে দিনাৰ। ঠিক আছে, মিডিল ইষ্ট ফালে আমাৰ দিনাৰ আছিলে। মিডিল ইষ্টৰ কাণ্ট্ৰি এটাই আছে, ইয়াত জৰ্ডানে আছে, তো জৰ্ডানে হৈ যাব। আৰু শ্ৰীলংকা, ইণ্ডিয়াৰ লগত যিখিনি বৰ্ডাৰ কৰি আছে, ভূটানৰ বাহিৰে গোটেইখিনি ৰুপিজ, নেপালী ৰুপিজ, বাংলাদেশৰ টাকা, অসমত আমি টকা, তো চব এইবোৰ কানেক্টেড, এটা আনটোৰ লগত কানেক্টেড। তো যদি আপুনি কাণ্ট্ৰি ৱাইজ পঢ়িব যায় কেতিয়াও মনত নাথাকে, আপুনি এৰিয়া ৱাইজ মনত ৰাখিব লাগিব। ঠিক আছে, আগে বাঢ়ে। য়েছ, ভূটানৰ আছিলে কি? নগলট্ৰম। ভেৰি গুড, হেপী উইক ফৰ ৰয় একাডেমিত। ইয়া, বিলকুল পাণ্ডে। চলো আগে বাঢ়ে। নেক্সট কুৱেশ্যন হৈ গ'ল আপোনালোকৰ। লেক বৈকাল, দ্য ৱৰ্ল্ড ডিপেষ্ট লেক, ইজ লোকেটেড ইন দ্য চাউদাৰ্ণ পাৰ্ট অফ হুইচ এছিয়ান কাণ্ট্ৰি? কোনটো কাণ্ট্ৰিৰ চাউদাৰ্ণ পাৰ্টত আছে? মেডেভেল হিষ্ট্ৰীৰ পৰা বহুত কম কুৱেশ্যন আহে, এনাফটো নহয়। ঠিক আছে, ষ্টাৰ বেটছত বহুত কম কুৱেশ্যন আহে, যেনেকৈ যোৱাবাৰ কি আহিছে, অহাই নাই তেনেকৈ। ঠিক আছে, তো চাওঁ এইবাৰ যদি আৰু অলপ ডিটেইলছত দিব পাৰোঁ, চেষ্টা কৰিম। অ'কে, ৰাছিয়া। অ'কে, ৰাছিয়া আছে আমাৰ লেক বৈকাল। এটা কুৱেশ্যন দিছিলোঁ নহয় যে বাই ভলিউম গোটেই ৱৰ্ল্ডৰ ভিতৰতে চবতকৈ ডাঙৰ ফ্ৰেছ ৱাটাৰ লেক কি আছিলে? বাই ভলিউম। সেইদিনা বহুতে ভুল কৰিছিলে, তাৰপিছত কমেণ্ট ৰিমুভ কৰি আছিলে, পিছত আকৌ কাৰেক্ট কমেণ্ট দি আছিলে। ঠিক আছে, সেইদিনা হোমৱৰ্ক দিছিলোঁ। বাই ভলিউম ৱৰ্ল্ডৰ ভিতৰতে আটাইতকৈ ডাঙৰ ফ্ৰেছ ৱাটাৰ লেক, বাই ভলিউম। এগেইন আই এম ছেইং বাই ভলিউম, লেক বৈকাল। যদি ছাৰ্ফেচ এৰিয়া কয় তেতিয়া কি হ'ব? ছাৰ্ফেচ এৰিয়া বুলি ক'লে তেতিয়া ছুপেৰিয়ৰ। ঠিক আছে, আৰু গোটেই পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ লেক বুলি ক'লে ইয়াত এটা বহুত ডাঙৰ কনফিউজন হৈ যায়, বহুত কনফিউজ হয়। ছুপেৰিয়ৰ, ছাৰ এবাৰ বোলে ছুপেৰিয়ৰ হ'ল, এবাৰ বোলে বৈকাল হ'ল, এবাৰ বোলে কেস্পিয়ান হৈ আছে। ছাৰ मैं কনফিউজ हो गया हूँ, ছাৰ ক্লিয়াৰ কাট বতাও। যদি গোটেই বিশ্বৰ আটাইতকৈ ডাঙৰ বুলি কোৱা হয় গোটেই ৱৰ্ল্ডৰ ভিতৰতে, তেতিয়া কেস্পিয়ান, কাৰণ তেতিয়া ফ্ৰেছ কৈছে নে চেলাইন কৈছে সেইটো মেটাৰ নকৰে। ঠিক আছে, কিন্তু যদি কৈ দিয়ে যে ফ্ৰেছ ৱাটাৰ, তেতিয়া আকৌ দুটা বস্তু আহিব, ছাৰ্ফেচ এৰিয়া আৰু ভলিউম। ছাৰ্ফেচ এৰিয়াত ছুপেৰিয়ৰ, ভলিউমত বৈকাল। ঠিক আছে, ओके चलो देव बाबू, चलो नेक्स्ट।
क्वेश्चन हो गया. Naypyidaw is the strategically relocated capital of which Southeast Asian nation? Naypyidaw কোনটো Southeast Asian nationৰ capital হয় Naypyidaw? Myanmar. Okay, very good. So option B, Myanmar is the correct answer. Which country uses the currency Gultram often pegged to Indian rupee? মানে pegged to মানে কি Indian rupee লগতে connected থাকে, ঠিক আছে? Indian rupee যেনেকে বাঢ়ে তেনেকে কমে, যেনেকে বাঢ়ে তেনেকে বাঢ়িব, যেনেকে কমিব তেনেকে কমিব, ঠিক আছে? তো কোনটো হ'ব, কোনটো কারেন্সি, কোনটো কান্ট্রিৰ হয়? ভুটান. ওকে, তো বহুত ইজি কুৱেশ্যন আছিল এইটো. ओके चलो तार पाছত ये क्वेश्चन करो. द हिस्टोरिकल रीजन ऑफ मेसोपोटामिया, द लैंड बिटवीन द रिवर्स, रेफर्स टू द एरिया बिटवीन टाइग्रिस एंड व्हिच अदर रिवर? मेसोपोटामिया नाम आपलोके শুনিছে হয় না? मेसोपोटामिया नाम आपलोके শুনিছে নিশ্চয়, নিশ্চয় শুনিছে. কোনে কোনে নুশুনা কোন কোন আছে? মেসো মানে মাজত, পোটামিয়া মানে ওকে ইউফ্রেটস, না জর্ডান? ক্লাছত শুনিছোঁ, লক্ষী গগৈ কৈছে ক্লাছত শুনিছোঁ. তো এইটো আছিলে আমাৰ ৰিভাৰ, ঠিক আছে? চাই ল'ব, মেইনলি ইৰাকত আছে, তুৰ্কীৰ পৰা ওলাইছে. দিছ ইজ আমাৰ টাইগ্ৰিছ ৰিভাৰ, ঠিক? আৰু এইফালে এইটো ওলাই আহিছে, এইটো আমাৰ কি ইউফ্ৰেটছ ৰিভাৰ. এই দুটাৰ মাজৰ যিখিনি জেগা এইটোকে কোৱা হয় মেছ'পটামিয়ান চিভিলাইজেশ্যন আছিল. ইয়াতে আছিলে মেছ'পটামিয়ান চিভিলাইজেশ্যন. নদী দুটা আহি ক'ত পৰিছে? পাৰ্চিয়ান গাল্ফত পৰিছে. তো এনচাৰ হৈ যাব আপোনালোকৰ ইউফ্ৰেটছ ৰিভাৰ, ঠিক আছে? सर 6 দিনৰ পৰা বহুত জ্বৰ চলি আছে, মোৰো চলি আছে, গোটেই সপ্তাহটো জ্বৰে ভুগিলোঁ. এতিয়াও অলপ অলপ, এতিয়া কমিছে বাৰু অলপ অলপ. অ'কে চলো, তো ইউফ্ৰেটছ ইজ দ্য কাৰেক্ট এনচাৰ. হুইচ লাৰ্জ এছিয়ান ডেজাৰ্ট ইজ ক্লাছিফাইড এজ কোল্ড উইণ্টাৰ ডেজাৰ্ট? কোল্ড উইণ্টাৰ ডেজাৰ্ট, একদম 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 অসীম মেধি. স্যাৰ ADRE ক্লাছ এপত হৈ আছে, ষ্টাৰ্ট হৈছে ৰাতি 9টা বজাত, ঠিক আছে? অ'কে, প্ৰমোশ্যন অলপ কৰি দিওঁ. থেংক ইউ মনত পেলোৱাৰ বাবে, থেংক ইউ. মই প্ৰমোশ্যনৰ কাৰণেতো একো ইয়াত অনা নাই, ষ্টিল কৈ দিওঁ আমাৰ ADRE বেটছ 3 অহা 18 তাৰিখলৈকে এডমিশ্যন অ'পেন থাকিব. তাৰপাছত এডমিশ্যন ক্ল'জ হৈ যাব. যিসকলে ৰয় একাডেমীৰ পৰা পেইড ক্লাছত কনচেপ্ট ৱাইজ পঢ়িব বিচাৰিছে, থিয়ৰিটিকেলি APSC টাইপত, ঠিক আছে, তেওঁলোকে ৰয় একাডেমীৰ ফিনিক্স বেটছ 3 জইন কৰিব পাৰে. প্ৰাইচ 1241 চলি আছে, উইথ কিবা কিবি চাৰ্জেছ, GST VST বহুত কিবা কিবি আছে. ইমান প্ৰাইচ নহয়, আগতে প্ৰাইচ কম আছিলে, বাট ডিউ টু টেক্সেছ প্ৰাইচ বঢ়াবলগীয়া হ'ল. একো কৰিবলগীয়া নাই, মানে আমাৰ হাতত একো নাই, উপায় নাই, টেক্স দিব লাগে আজিকালি বহুত বেছি. তো যদি কোনোবাই জইন হ'ম বুলি ভাবে জইন কৰিব পাৰে. এপৰ লিংক, জইন কেনেকৈ হ'ব? ৰয় একাডেমী এপটোত জইন হ'ব লাগিব, আৰু সেই এপৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাব. চলো, এইটোৰ এনচাৰ কি হৈ যাব? অ'কে, দ্য এনচাৰ ইজ যিটো কোল্ড উইণ্টাৰ ডেজাৰ্ট হিচাপে ক্লাছিফাইড সেইটো হৈছে গোবি ডেজাৰ্ট, ঠিক আছে? গোবি ডেজাৰ্ট. দাদা আপোনাক হোৱাটছএপত মেছেজ কৰি থৈছোঁ, ঠিক আছে, মই চাই আছোঁ. দুদিন লেটকৈ হ'লেও ৰিপ্লাই দিম, কোনেও টেনশ্যন ল'ব নালাগে, ৰিপ্লাই 100% পাব. অবিনাশ একো নাই, পঢ়কচোন ভালকৈ, ঠিক আছে? মই সদায় এটা কথা কওঁ, এটা বস্তু যিটো আপোনালোকৰ লগত মানে আপোনাৰ পৰা কোনেও কাঢ়ি নিব নোৱাৰে, সেইটো হৈছে আপোনাৰ হাৰ্ডৱৰ্ক. মই আজি ভিডিঅ'ত কৈছোঁ, শুনিছে চাগে, যে ভাই তুমি 6 ঘণ্টা পঢ়িবা, মই তোমাক নকওঁ মই 10 ঘণ্টা পঢ়িম, ঠিক? তুমি 10 ঘণ্টা পঢ়িবা, মই 11 ঘণ্টা পঢ়িম. তুমি 11 পঢ়িবা, মই 12 ঘণ্টা পঢ়িম, ঠিক আছে? তুমি 12 ঘণ্টা পঢ়িবা, মই 13 ঘণ্টা পঢ়িম. য়েছ, এটা সময়ত গৈ আৰু বঢ়াব নোৱাৰি, বাট বিলিভ মি 8 ঘণ্টাও চিৰিয়াছলি পঢ়া মানুহ বহুত কম আছে. 8 ঘণ্টা চিৰিয়াছলি পঢ়া মানুহ
বহুত কম আছে শুনিবলৈ ভাল 8 ঘণ্টা কণ্টিনিউৱাছলি পঢ়ো বাট বহুত কম আছে সিৰিয়াসলি যদি 8 ঘণ্টা ভালকৈ পঢ়ি দিয়ে আপোনাক কোনেও ৰখাব নোৱাৰে ঠিক আছে এক বছৰ যদি 8 ঘণ্টা কণ্টিনিউৱাছলি এদিন এনেকুৱা নহয় যে ডেইলি 8 ঘণ্টা ফিক্সকৈ পঢ়িব লাগিব এদিন 6 ঘণ্টা এদিন 10 ঘণ্টা ঠিক আছে সেইটোকে কনসিষ্টেন্সি বোলা হয় তো যদি এক বছৰ অলপ ভালকৈ কষ্ট কৰি দিয়ে কোনেও আপোনালোকক বিট কৰিব নোৱাৰে তো সেইবোৰ টেনচনে নল'ব ক'ত কি পোৱা যায় পোৱা নাযায় ঠিক আছে পেইড বস্তু ফ্ৰীতে পোৱা গৈ আছে সেইবোৰ একো টেনচন ল'ব নালাগে বাছ কষ্ট কৰি যাওক সেইটোৱে আপোনাৰ থাকিব चलो आगे बढ़ते हैं लेक बलकश इज इन सेंट्रल एशिया इज यूनिक बिकॉज इट इज वन ऑफ द फ्यू लेक दैट इज एंटायरली मैन-मेड source of major river partially fresh water and partially saline located above 4000 meter altitude balkash lake prothom kotha ase kot balkash lake balkash kot ase sorry Kazakhstan নিশ্চয় বাস্তৱ বাস্তৱ ওকে ডান ডান টেনশন ল'ব নালাগে কাজাকিস্তান ঠিক আছে এটোৰ এনসার কি হৈ যাব পার্শিয়ালি ফ্রেশ ওয়াটার এন্ড পার্শিয়ালি স্যালাইন ঠিক আছে পার্শিয়ালি फ्रेश वाटर एंड पार्शियली सलाइन चलो ये क्वेश्चन करो हरी अप दिव्येंदु टेंशन मत लो यार अपन है ना ठीक है एकदम हबो क्यों ना हबो पढ़ा मैं तो माने अलरेडी भिडिओ बनाई थैसु बट एगेन কৈ আছো পঢ়া সব একেই আপোনালোকে আমাৰ বেটছত যে পাইছে নিসাৰ আহমেদ মোৰ ষ্টেটাছত পাইছে ন নিসাৰ আহমেদ APSC ভাইবা এটেম্প কৰা ঠিক আছে APSC ভাইবা এটেম্প কৰা তো হি সিলেক্টেড আছে মই ষ্টেটাছ লগাইছিলো চাইছে চাগে ওকে তো এগেইন কংগ্ৰেচুলেট কৰিছোঁ মই নিসাৰক কেছটো হ'ল তো আপোনালোকৰ কম্পিটিশ্যন কাৰ লগত আছে এবাৰ ভাবি চাওক ঠিক আছে কাৰ লগত আছে তো সেইটো লেভেলৰ প্ৰিপাৰেশ্যন যদি নকৰে ইমান ইজি নহয় ঠিক আছে ইমান ইজি নহয় যিমান কোৰ্স লৈ নাথাকক মোৰ পৰা লওক জোৰ পৰা লওক গোটেই জোৰ পৰাই নলওক কষ্ট বহুত বেছি কৰিব লাগিব মোৰ পৰা আপুনি অকলে লোৱা নাই বহুতে লৈছে ঠিক আছে বা বহুত আৰু মুতকে বেটাৰ কোচিং ইনষ্টিটিউচনৰ পৰা অকলে এজনে লোৱা নাই বহুতে লৈছে তো পঢ়াটো সবে পঢ়ি আছে একে মেটেৰিয়েল পঢ়িছে ठीक है तो टेंशन नहीं लेने का ये क्वेश्चन लेंथ ऑफ ए रेक्टेंगल अच्छा 40% मैं पार्सेंटेजत अलप अलप अपन लोगक देखाइसिलु 40% माने कि 40% যদি ফ্ৰেকশনত লৈ যাও মই কৈছিলো যে পার্সেন্টত যদি ফ্ৰেকশনত নিব লাগে তেতিয়া হলে 100 ৰে ডিভাইড দি দিব লাগে 40 ক 100 ৰে ডিভাইড দি দিলু কিমান হৈ যাব 0 0 কাটিলু তো 2 ৰে 4 কাটিলু 2 বাৰ 2 ৰে 10 কাটিলু 5 বাৰ 2/5 এটো হৈ গল ফ্ৰেকশন মই আপোনালোকক মুখস্থ কৰিব কৈছিলো 20% মানে 1/5 40% মানে 2/5 ঠিক আছে তো লেন্থ অফ এ রেক্টেঙ্গল ইজ ডিক্রিজ বাই 40% ওকে মানে প্ৰথমতে যদি লেন্থ যদি 5 আছিলে 2 কমিল কিমান হৈছে 3 হৈছে ঠিক আছে 3 হৈছে এতিয়া বাই হাউ মাচ পারসেন্ট ব্রেথ its breadth increase so that area remains same তো breadth কিমান বহাব লাগিব কিমান ইয়াৰ পৰা কিমান বাহিব যাতে এৰিয়া সেম থাকে মই এটা কাম কৰো এৰিয়া 15 লৈ লও ঠিক আছে 15 লৈ লও এৰিয়া 15 লৈ লও 15 কিয় লৈছো 5 আৰু 3 ৰ মাল্টিপল লৈ লৈছো ঠিক আছে তেতিয়া ইজি হ'ব ক্যালকুলেশন তো ব্রেথ কিমান লব যাতে 15 হয় এৰিয়া ব্রেথ কিমান লব যাতে এৰিয়া 15 হয় কিমান লব স্যার এরিয়া মানে কি আছিলে L into B তো L যদি 5 হয় L যদি এরিয়া আমাৰ দিয়া আছে 15 এটো 15 লেন্থ যদি 5 হয় তেতিয়া হলে B কিমান হ'ব লাগিব 15 হ'ব হলে 5 লগত 3 পূৰণ কৰিব লাগিব স্যার 3 লিখিলু তো ব্রেথ হৈ গল 3 আৰু এটো সেকেন্ড কন্ডিশন হা সেকেন্ড কন্ডিশনত লেন্থ কিমান আছে 3 তো ব্রেথ কিমান হৈ যাব যাতে এরিয়া 15 হৈ যায় স্যার 3 আৰু 5 পূৰণ কৰিলেহে 15 হ'ব কিন্তু এতিয়া কেছটো কি হৈছে সক ব্রেথ 3 ৰ পৰা 5 লৈ বৃদ্ধি হৈছে কিমান বাঢ়িছে 2 বাঢ়িছে
তো কিমানত 2 বাঢ়িছে স্যার 3 ত 2 বাঢ়িছে আৰু 2/3 মানে কি 66 এন্ড 2/3% 2 সেকেন্ডৰ কাম এটো 2 সেকেন্ডত এটো এনসাৰ আহে আৰু এটা মেথড মই কৈছো বেসিক মেথড হেতু যদি আপোনালোকে জানে টেনশন নাই চলো ये क्वेश्चन करो काली एटू क्वेश्चन दिसिलु ने ओके ये क्वेश्चन करो हरी अप एटू क्वेश्चन कराइसिलु ने क्लासत इफ रेडियस अच्छा परसेंटेजर क्वेश्चन तो कोने बुझी ना पाले নতুন সকলে তো বুঝি পোৱা নাই তো সেইখিনি যিখিনি আমি 2 সেকেন্ডত এনসার উলিয়াইছো হেতৰ কাৰণে আমি কমসে কম 2 ঘন্টা পঢ়িছো ঠিক আছে দুদিন পঢ়াৰ পাছতহে হেতু বস্তু আমাৰ ক্লিয়াৰ হৈছেগে তো ইয়াত তো মই 2 ঘন্টা এতিয়া দিব নোৱাৰো যদি আপোনালোকে মই এগেইন কৈছিলো এটো শেয়াৰ কৰক ইউটিউব চেনেল শেয়াৰ কৰক যিদিনা মোৰ লাইভ সেশনত 1000 থাকিব সিদিনা মই ইউটিউবত কমপ্লিটলি ম্যাথছৰ এটা ফ্ৰী বেচ আনাউন্স কৰিম 1000 লাইভ লাগিব completely free A to Z चलो गुटे year long चलिबो एक बছৰ পঢ়াম completely free एकदम SSC CGL level লৈকে like SSC CGL level কিয় কৈছো জ্যামিতিৰ যোৱাবাৰ ৰেলৱেত ক্লাস দিছিলো মই 27 টা ক্লাস দিছো অকল জ্যামিতিৰ ঠিক আছে তো ইউটিউবতো সেম হেতু লেভেলত দিম কিন্তু 1000 লাইভ লাগিব নালাগে एग्जामर आगत 1k हो दिवाली ऑफर नहीं ऑफर नहीं चलता इधर ठीक है ना कोई ऑफर नहीं है ये ऑफर डिस्काउंट ये सब स्कैम होता है ठीक है ना रॉय सर एक्सपोजिंग रॉय सर ठीक है ये ऑफर डिस्काउंट ये सब स्कैम है ठीक है बट मनोर हंत्री ठीक चलो इफ द रेडियस ऑफ ए सिलेंडर डिक्रीज बाय 20% into radius cylinder decrease by 20% then by how much percent height must be increased so that volume of the cylinder remains same volume kiman hoy volume or formula ki asile cylinder or volume formula pi r square h ঠিক আছে এতিয়া কইছে যে যদি সিলিন্ডার রেডিয়াস বহাই দিও তো আৰু এটা সিলিন্ডার সেকেন্ড এটা সিলিন্ডার হৈ যাব নতুন সিলিন্ডার হৈ যাব ন রেডিয়াস টু বাহি গল রেডিয়াস আগতে কিমান আছিলে আগতে যদি 100 আছিলে রেডিয়াস যদি 100 আছিলে এতিয়া রেডিয়াস কিমান হৈ যাব 120 হৈ যাব তো হাইট দেন হাইট কিমান 120 নহয় কমিব ঠিক আছে 20% কমিছে বুলি কৈছে আখি হৈ যাব ঠিক আছে এতিয়া হাইট কিমান বাহিব হাইট যদি আগতে 100 আছিলে এতিয়া হাইট নতুন কিমান হ'ব যাতে ভলিউম সেম থাকে ঠিক আছে এতিয়া ভলিউম দুইটা ক্ষেত্ৰতে কি হ'ব মই এটো r1 এটো h1 লৈছো তো পাই r স্কয়াৰ h এটো r1 h1 আৰু ইয়াত কি হৈ যাব পাই এটো r2 এটো h2 r2 স্কয়াৰ আৰু h এতিয়া আমি শৰ্টকাট কেনেকৈ শিকিছিলো যে স্যার যিখিনি কমন আছে ন হেখিনি লৈ লওক হেখিনি আমি ৰেশত পুট কৰি দিম সিম্পলি পাইটো আমাক নালাগে পাই কাটি দিয়ক ঠিক আছে r আছে h আছে এই দুটা আমাৰ এতিয়া বেলেগ r1 আৰু r2 বেলেগ ঠিক আছে হয়তো অলপ টান পাইছে বেসিক পঢ়িলে গম পাব স্টিল মই কৈ দিও মই বেছি একো নকৰো এই r যেটো আছে r ৰ ভ্যালুটো মই এনেকৈ লিখো 20% টু 1/5 বুলি আপোনালোকক মই কৈছো 20% টু 1/5 বুলি মই আপোনালোকক কৈছো নে কেতিয়াবা 20% টু 1/5 বুলি মই আপোনালোকক কৈছো নে 20% টু 1/5 বুলি কৈছো 20% টু 1/5 বুলি কৈছো ঠিক আছে মানে তলৰটো হৈছে অৰিজিনাল ওপৰৰটো চেঞ্জ সদায় কৈ থাকো তো আর আগতে যদি 5 আছিলে এতিয়া হৈ যাব আর আপোনালোকৰ 4 ঠিক আছে তো 5 ৰ পৰা 4 হৈ যাব কিন্তু স্যার ফর্মুলাত কি আছে r স্কয়ার আৰু h আছে তো 5 স্কয়ার আৰু 4 স্কয়ার হৈ যাব কাৰণ r স্কয়ার আছিল ন r স্কয়ার 5 স্কয়ার তো 25 ৰ পৰা কিমান হ'ব 16 হ'ব এতিয়া ইয়াৰ লগত আৰু কি পূৰণ কৰিব যাতে আমি ভলিউম পাম স্যার h আছে ঠিক আছে তো h আমি এটো r স্কয়ার হৈ গল এতিয়া h ৰ ভ্যালু আমি নাজানো
ঠিক আছে এইচৰ ভ্যালু আমি নাজানো কিন্তু আমাক কৈছে যে এৰিয়া সেম মই দুইটা ক্ষেত্ৰতে এৰিয়া 400 লৈ লও 400 কিয় লৈছো স্যাৰ 15 আৰু 16 ৰ মাল্টিপল ঠিক এতিয়া 400 হ'ব হলে এৰিয়া ইয়াত আপুনি কি বহাব যাতে 400 হৈ যায় স্যাৰ 16 বহাব লাগিব ইয়াত 400 হ'ব হলে এৰিয়া কি বহাব আপুনি যাতে হাইট কি বহাব যাতে এৰিয়া 400 হৈ যায় স্যাৰ মই ইয়াত 25 বহাম 16 আৰু 25 পূৰণ কৰিলে 400 25 আৰু 16 পূৰণ কৰিলে 400 আলটিমেটলি মই এটু কৈ আছো এটু উল্টা কৰি দিয়ক বেলেগ একো কৰিব নালাগে এটু উল্টা কৰি দিয়ক ঠিক আছে তো সিম্পল ভাষাত যদি মই আপোনালোকক দেখাও সিম্পল ভাষাত যদি মই আপোনালোকক দেখাও এনেকে হ'ব কাৰণ পাই পাই দুই জায়গাতে আছে পাই পাই r স্কয়াৰ h পাই r স্কয়াৰ h পাই দুই জায়গাতে আছে তো হেতু না লাগে ইয়াত r1 h1 ইয়াত r2 h2 এতিয়া আপোনালোকে কি কৰিব r ৰ যেটো ভ্যালু আছে হেতু 5 ৰ পৰা 4 হল কিন্তু স্কয়াৰ আছে কাৰণে এটু স্কয়াৰ ঠিক এতিয়া h ৰ যেটো ভ্যালু তাৰ উল্টাটো লৈ লওক ইয়াত 16 লৈ লওক ইয়াত 25 লৈ লওক ঠিক আছে বাস হৈ গল আপোনালোকৰ এনসার আহি গল 16 ৰ পৰা 25 কিমান বাহিলে স্যাৰ 9 বাহিলে 9 आउट ऑफ 16 माने किमान माने 56 पॉइंट जो भी है ठीक है 56 पॉइंट जो भी आएगा आंसर आप लोग देख लेना ये हो जाएगा आपका शॉर्टकट ठीक है चलो ये क्वेश्चन करो काली एटू क्वेश्चनर ऑलमोस्ट 90% मुक भूल उत्तर पठाइছে ये एक क्वेश्चन तो सॉल्व करो बिल्कुल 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 जेतिया कोनो वॉल्यूम चेंज नहीं वही तो क्वेश्चन देखना पड़ेगा ना अभी डिटेल्स में इधर थोड़ी कराऊंगा इतना ये एमसीक्यू क्लास में मैं डिटेल्स थोड़ी कराऊंगा किमान होबो तो सुमन तामुली सेइंग 1282.4 मौसुमी रेखा सेइंग 1282.4 टफ क्वेश्चन আছিল टफ क्वेश्चन হলে বাদ দিয়ে পঢ়া হয় না ওকে তো রেডিয়াস অফ এ স্ফিয়ার আচ্ছা স্ফিয়ার মানে কি গোলক হয় না গোলকৰ ব্যাসাৰ্ধ 140% ইনক্রিজ হৈছে তো বাই হোৱাট পার্সেন্ট ইটস ভলিউম উইল ইনক্রিজ ভলিউম কেনেকৈ উলিয়ায় ভলিউমৰ ফৰ্মুলা কি আছিল ফার্স্ট অফ অল এনেকুৱা কোৱেশ্চন আহিলে ফৰ্মুলাটো দৰকাৰ পৰিব শিকি লব এতিয়া যিসকল নিউ আছে এনেকুৱা কোৱেশ্চন অহাৰ লগে লগে জিটুৱে দিছে স্ফিয়াৰৰ ভলিউম ফৰ্মুলা লাগিব কি আছিল 4/3 পাই r কিউব 4/3 পাই r কিউব তো যদি 140% বহাই দিয়ে তেতিয়াও তো এটা গোলকে হ'ব আৰু সেই গোলকৰ ফৰ্মুলাও 4/3 পাই r2 কিউব এতিয়া দুইটাত কমন কি আছে স্যার 4/3 4/3 কাটি দিয়ক নালাগে আমাক পাই পাই কাটি দিয়ক নালাগে আমাক মানে অকল r কিউবৰ পৰা r2 কিউবলে চেঞ্জ হৈছে ঠিক আছে তো r ৰ ভ্যালু কিমান আছে r ৰ ভ্যালু কেনেকৈ পাম স্যার 140% ইনক্রিজ হৈছে 140% মানে কিমান হ'ব 140% মানে এনিবডি ফ্ৰেকশনত স্যার 140% কিমান হ'ব 140 ডিভাইডেড বাই 100 ঠিক আছে তো কিমান হৈ যাব 7/5 নেকি ফ্ৰেকশন হৈ গল 7/5 মানে প্ৰত্যেক 5ত 7 ইনক্রিজ হৈ আছে তো r যদি আপোনাৰ 5 আছিল ইনক্রিজ হৈ কিমান হৈ যাব স্যার 12 হৈ যাব এই লাইনটো কোনে কোনে বুজি পাইছে কোনে কোনে বুজি নাই পোৱা উপৰৰটো মই সদায় কৈ আছো উপৰৰটো চেঞ্জ তলৰটো অৰিজিনাল অৰিজিনালি r যদি 5 আছিল চেঞ্জ হোৱাৰ পাছত কিমান হৈ যাব স্যার 5 লগত আৰু 7 যোগ হ'ল ইনক্রিজ হৈছে ন ইনক্রিজ হৈছে তো হাতে পাছে 12 হৈ যাব অঙ্কুৰ মন বেয়া কৰিলে আৰু লস হ'ব বেটাৰ হে খংটো উঠাই লৈ আৰু জোশত পঢ়াত লাগিব লাগে ঠিক আছে 7 ইনক্রিজ হ'ল ওকে কিন্তু আমাক কি কৈছে ফৰ্মুলাত কি আছিল স্যার কিউবত আছে ন কিউব তো আমি কিউব কৰিব লাগিব একচুয়ালি তো 5 5 5 তিনিবাৰ মানে কিউব আছে ন তো তিনিবাৰ পূৰণ হ'ব তো 5 5 5 5 গুণ 25 5 গুণ 125 125 ৰ পৰা ভলিউম কিমান ইনক্রিজ হ'ব স্যার 12 12 144 into 12 1728 144 into 12 8
82144 ওকে 1728 তো 125 পৰা 1728 হ'লগে 125 পৰা 1728 ভলিউম বাঢ়ি গ'ল ঠিক আছে ভলিউম 125 পৰা 1728 লৈ ভলিউম বাঢ়ি গ'ল কাৰোবাৰ কিবা প্ৰবলেম আছে कारोबार की बार प्रॉब्लम है किसी का कोई भी दिक्कत है सर कितना बढ़ा किमान बाढ़िसे सर किमान बाढ़िसे যদি দেখে 25 মাইনাস কৰিলে 3 1603 বাঢ়িছে হয় না 1603 বাঢ়িছে 1603 বাঢ়িছে ৰাইট 1603 বাঢ়িছে না 125 ৰ পৰা 1603 বাঢ়িছে কিমান বাঢ়িলে 1603 125 ভিতৰত কিমান 1603 বাঢ়িলে স্যাৰ ফ্ৰেকশন পালো কিন্তু এনসাৰ তো আমাৰ পার্সেন্টেজত আছে তো ফ্ৰেকশনৰ পৰা পার্সেন্টেজত এনসাৰ নিব হলে স্যাৰ 100 ৰে পূৰণ কৰি দিয়ক 25 ৰে কাটিলো ইয়াক 4 বাৰ 25 ৰে ইয়াক কাটিলো 5 বাৰ ঠিক আছে 5 ৰে ইয়াক যেতিয়া মই হৰণ কৰিম প্ৰথমতে 3 বাৰ যাব ঠিক তাৰ পিছত 10 থাকিলে 2 বাৰ যাব হা 2 বাৰ যাব 3 না যায় 0.6 ঠিক আছে তো 320.6 4 ৰে পূৰণ কৰিলো 24 হল তো লাষ্টত 24 কত আছে গুটে গিটাত এই দুটাত নাই এই দুটাটো সিধা ক্যান্সেল এই দুটাত আছে ঠিক আছে 320.6 ইনটু 4 6 4 গুণ 24 24 8 কত আছে 12824 तो ऑप्शन ए इज द करेक्ट आंसर विशाल एटू मैं क्लासत करि दिसु हिदिना x% ऑफ ए देन द वैल्यू ऑफ x इज ठीक है सर 500 होबो सके आंसर हिदिना मैं क्लासते करि दिसु न विशाल यू आर इन क्लास ठीक है हिदिना एटू सेम एग्जैक्ट क्वेश्चन तो मैं क्लासत कराई दिसु ठीक है 60% ऑफ ए आप 100 লৈ লওক ঠিক আছে ए 100 লৈ লওক इमान इजी एने टान पाए थाको ठीक है चलो ये क्वेश्चन करो द गंगेस एंड ब्रह्मपुत्र रिवर्स फ्रॉम द वर्ल्ड्स लार्जेस्ट डेल्टा व्हिच इज नोन बाय व्हिच नेम वर्ल्डर लार्जेस्ट डेल्टा की हो जाबो कंजम्पशन टू पारा ना एक लाइन और तो क्वेश्चन आसिले कंजम्पशन टू चलो आ जाएगा टेंशन मत लो हाँ रेकॉर्डेड থাকে जेंटलमैन कॉप सुंदरबन डेल्टा हाउ टू प्रिपेयर फॉर डब्ल्यू के लिए पहली बार आपको यूट्यूब छोड़ना पड़ेगा ठीक है क्योंकि डब्ल्यू कट ऑफ देखिले आपनलोकर चकु कपाলত उठी যাব প্রিলিমসৰ কাট অফ ফার্স্ট অফ অল যোৱা 2 বছৰ তো ভ্যাকেন্সি অহা নাই ঠিক আছে আৰু প্রিলিমসৰ কাট অফ দেখিলে आपनलोकर চকু কপালত উঠি যাব প্রিলিমসৰ কাট অফ আউট অফ 200 to 180 তো কাট অফ যায় ठीक है सर डब्ल्यूर करने चलो ओके ऑफिशियल करेंसी ऑफ साउथ कोरिया वेरी गुड साउथ कोरिया 1 ठीक है ओके ओके आरो नॉर्थ कोरियार की आसिले नॉर्थ कोरियार की आसिले नॉर्थ कोरिया सर नॉर्थ कोरियारू 1 आसिले ठीक है आगबाहू चलो ये सब क्वेश्चन होता रहेगा टाइम बहुत ज़्यादा हो गया ये वाला सॉल्व करते हैं ठीक है मैं पुलिसत आसु बात एतिया ADRE 3.0 दिम क्यों इमान धुनिया जॉब ओके सबरे निजर निजर इंडिविजुअल चॉइस मैं कोৱাৰ কোনো নহয় ओके ओ माई सेल्फ स्टडी দি আছো এতিয়া सर बैचत लाइव क्लास হবনে लाइव क्लासर কাৰণে তো ৰয় একাডেমি
লাইভ ক্লাছৰ কাৰণেতো ৰয় একাডেমি ফেমাছ লাইভে পঢ়াও চব ওকে তো আমি যে আমাৰ লাষ্ট পৰ্যায়লৈ পাইছোহি আজিৰ ক্লাছৰ 10 মিনিটত এইটো আমি সলভ কৰিম তো মোক আপোনালোকে কৈ দিব লাগে কম্প্ৰিহেনশন সলভ কৰাৰ কাৰণে মই এতিয়ালৈকে আপোনালোকক কি কি টিপছ দিছো বস সেইখিনি কৈ দিব লাগে এতিয়ালৈকে মই কি কি টিপছ দিছো প্ৰথম এক নম্বৰ কি আছিল স্যাৰ কোৱেশ্চন 2 নম্বৰ কি আছিল কিৱৰ্ড ঠিক আছে 3 নম্বৰ কি আছিল ওকে চাৰিটা স্টেপ কৈছিলো 3 নম্বৰ কি কৈছিলো এক্টিভ ৰিডিং ঠিক আছে এক্টিভ ৰিডিং তাৰ পাছত 4 নম্বৰ কি কৈছিলো স্যাৰ এলিমিনেশন স্যাৰ পাঁচ আৰু এটা কৈছিলো যেটো আপোনালোকৰ ক'ব পাৰি যে হেতু মানে লাইক একো নহলে ये तो हो ही जाएगा कुछ नहीं आता तो ये तो आता ही होगा लास्ट কৈছিলো যে बैन মনত আছে बैन व्हाट इज बैन क्या था ब्रूस बैनर ठीक है ओ बैन माने ओके राम बान বুলি পঢ়ি লব राम बान ঠিক আছে राम बान ओके মিলিও গৈছে ঠিক আছে এটো রিডিং एक्टिव रीडिंग M2 নাই বাৰু ঠিক আছে राम बान ओके बैनत কি আছিল স্যার যিবোৰ অপশন বহুত বেছি ব্ৰড হয় वेग হেবোৰ জেনাৰেলি आंसर নহয় অল যত থাকে জেনারেলি হেবোৰ খুব কম কারেক্ট হোৱাৰ চান্স থাকে তাৰ পিছত বহুত নেৰো কনসেপ্ট যদি থাকে একদম সৰু সিম্পল অনলি এটা বস্তুৱে দি দিছে নেৰো কনসেপ্ট হলে ঠিক আছে হেতু आंसर হোৱাৰ চান্স বহুত কম থাকে আৰু ইৰ পৰা আছিলে এক্সট্রিম ওকে তো প্ৰথমটো আমি চাৰিটা স্টেপৰ ভিতৰত প্ৰথমটো স্টেপত যাও কোৱেশ্চন চাব হুইচ অফ দা ফলোইং বেস্ট এক্সপ্ৰেছেস দা সেন্ট্রাল আইডিয়া অফ দা পেছেজ আজিৰ পেছেজটো অলপ বেলেগ হয় অইনদিন পঢ়ুৱাতকৈ অলপ বেলেগ হয় গুৰুত্ব দিব আজিৰ পেছেজটো ঠিক আছে তো যেতিয়া সেন্ট্রাল আইডিয়া দিব তেতিয়া আপুনি কি অপশন চাই आंसर কৰিব পাৰিব নেকি যেতিয়া সেন্ট্রাল আইডিয়া সুধিব তেতিয়া অপশন চাই आंसर কৰিব পাৰিব নেকি তেতিয়া অপশন চাই आंसर কৰিব নোৱাৰে আপুনি এটলিষ্ট পঢ়িবই লাগিব ফাৰ্স্ট সেকেন্ডলি according to the passage why is economic growth often considered problem in the context of sustainable development okay এই কোৱেশ্চনটোত আমি কিৱৰ্ড পালো sustainable development economic growth ঠিক আছে economic growth considered problem sustainable development keyword লিখিলো তাৰ পাছৰ কোৱেশ্চনত যাও in the context of the passage what paradigm most nearly means এতিয়া যদি আপুনি ভকেব জানে বহুত পেছেজত এনেকা ডাইৰেক্ট ভকেব খুদি দিব যদি ভকেবস আপোনাৰ বুলে অলৰেডি 10k 10000 ভকেবস বুলে মুখস্থ কৰি থৈ দিছে 10k বাদ দিয়ক 3000 ভকেবস যদি মুখস্থ কৰে এনাফ হয় 3000 ভকেব যদি মুখস্থ কৰি থৈ দিয়ে এইটো কোৱেশ্চন সলভ কৰোতে কিমান মিনিট লাগিব যদি ডাইৰেক্ট মিনিং জানে আপোনালোকে ঠিক আছে প্যাৰাডিজমটো উলিয়াব এবাৰ সেন্টেন্সৰ মিনিংটো চাব বাস 3-4 সেকেন্ডত आंसर আহি যাব ঠিক আছে তো ভকেবস বহুত বেছি ইম্পৰ্টেন্ট আপোনালোকে এতিয়াৰ পৰাই ভকেবস দেখা আৰম্ভ কৰি দিব ঠিক চলো তাৰ পাছত আহিল এগেইন cumbersome এগেইন ভকেবস ঠিক আছে তাৰ পাছৰটো চাও দা অথৰস টোন যেটো সবতকে ক্রিটিক্যাল টোন বিভিন্ন প্ৰকাৰৰ থাকে সাইনিক্যাল থাকে অপটিমিস্টিক থাকে ঠিক আছে তো কোন টোনত কথা কৈ আছে অথৰে হেতু বহুত বেছি ইম্পৰ্টেন্ট হয় টোন
ঠিক আছে টোনটো কি এই প্যাৰাগ্ৰাফটো যে লিখিছে কি বুজাব বিচাৰিছে সেইটো আপুনি ভাবিব পাৰিব লাগিব অলপ আপুনি দিমাগ লগাবই পাৰিব লাগিব মিনিং বুজি পাবই লাগিব নহলে টোন উলিয়াব নোৱাৰে তো তেতিয়া আপোনালোকৰ এইবোৰ কনফিউজন লাগি যায় যিয়ে নহওক মই আপোনালোকক টাইম দিম 3 মিনিট 7:27 বাজিব আৰু 3 মিনিটত আমি বাকি সলভ কৰিম বলক মই দি আছো চলো ये वाला क्वेश्चन देखो प्रथमতে 3 মিনিট আপোনালোকে পঢ়ক মই চুপ কৰি বহি থাকিম পল্লৱ বৰ্তমানটো একো নকৰো বেকাৰ মানুহ ওকে মই চুপ কৰি বহি আছো আপোনালোকে সলভ কৰক মন বৰা আইডিয়া তেনেকে নাই ভিডিও শেয়ার হোৱা নাই লাইকও কম হৈছে দে চলো ক্লাসটো এন্ড কৰি পিছত কৰিব এতিয়া কৰিব নালাগে স্যার বিএডৰ কাৰণে কি পঢ়িম সিলেবাস যিখিনি এডিআৰ লগত মেচ কৰিব সেইখিনি আপুনি মোৰ ইয়াৰ পৰা পঢ়িব পাৰে ভালকে বুজি পোৱা নাই মোৰ অলপ সৰ্দি লাগি আছে সৰি ফৰ দ্যাট মানে শব্দ ডিস্টার্ব হয় চলো আৰু 1 মিনিট আছে বাৰু ওকে আৰু 1 মিনিট আছে চেষ্টা কৰক চেষ্টা নকৰিলে বুজি নাপাব চেষ্টাটো কৰিবই লাগিব নো আদাৰ অপচন মৌসুমী ডেকা ওকে বেষ্ট উইচেছ থাকিল মুন আচ্ছা যোৱাকালি আমাৰ টেলিগ্ৰামত এটা খেলিমেলি হৈছে ঠিক আছে টেলিগ্ৰামৰ মানে কি কম আৰু মোৰ কিছুমান মানুহ এনেকে লাগিছে মই বুজি নাপাওঁ কোন হয় সেই মানুহখিনি টেলিগ্ৰাম গ্ৰুপটোত কালি কিবা এটা খেলিমেলি কৰিলে কেইবাজনো মিলি গ্ৰুপটো তাৰপিছত ব্লক হৈ গ'ল কি হ'ল মই বুজিয়ে পাত্তাই নাপালোঁ তো কালি যিহেতু সানডে আছিলে তো মই মোবাইল অফ কৰি চেক কৰিব পৰা নাছিলোঁ লৈ আহিম টেনশ্যন ল'ব নালাগে টেলিগ্ৰামৰ লগত সব কন্টেক্ট কৰি চেষ্টাটো কৰি মানিবলৈ কিন্তু কিছুমান মানুহ লাগি আছে এগেইনষ্টত তো কিয় কি দৰকাৰ পৰিছে আপোনালোকে ভালকে পঢ়ক না হা কি মই কি ক্ষতি কৰি আছো আপোনালোকৰ কিবা লাভ হ'ব জানো একোতো কৰিব নোৱাৰে মোক ঠিক আছে তো মানে বুজি নাপাওঁ কি মেণ্টেলিটি Whole? Okay. The concept of sustainable development has evolved significantly since its popularization in 1980s. So sustainable development নিশ্চয় আপোনালোকে শুনিছে SDG sustainable development goal 17টা আছে সেইখিনি এবাৰ আপোনালোকে চাই ল'ব পৰীক্ষাত এটা হলেও আহে APSC হওক বা জি এক্সামে হওক আজিয়ে গৈ ক্লাসটো এন্ড কৰি sustainable goal সার্চ কৰিব ঠিক আছে concept of sustainable development has evolved significantly since its popularization in 1980s মানে কৈছে যে 1980 পিছৰ পৰাই সাস্টেইনেবল ডেভেলপমেন্টৰ কনসেপ্টটো ইভলভ হৈছে ইট ফান্ডামেন্টালি ৰেষ্ট অন দা প্ৰিন্সিপল অফ মিটিং দা নিডস অফ প্ৰেজেন্ট উইদাউট কম্প্ৰমাইজিং দা এবিলিটি অফ ফিউচাৰ জেনাৰেশন টু মিট देयर ओन নিডস মানে বৰ্তমান সিম্পল ভাষাত কৈ দিও বৰ্তমান যিখিনি ৰিসোৰ্সেস আছে এইখিনি এনেকে ইউজ কৰিম আমি যাতে ফিউচাৰৰ কাৰণেও কিবা প্ৰবলেম নহয় ঠিক আছে
এবিলিটি অফ ফিউচাৰ জেনেৰেশ্যনছ টু মিট দেয়াৰ অ'ন নিড, যাতে ফিউচাৰ জেনেৰেশ্যনৰ সকলেও এই বস্তুখিনি ফিউচাৰত ইউজ কৰিব পাৰে। আমি যদি এতিয়া চব অইল চইল চব যদি গছ গছনি কাটি পুৰি শেষ কৰি দিওঁ, ফিউচাৰটো নাথাকে, তো ফিউচাৰত প্ৰব্লেম হৈ যাব। তো কৈছে যে এতিয়া আমি তেনেকেই ইউজ কৰিব লাগে যাতে ফিউচাৰত কোনো ক্ষতি নহয়, আমাৰ নাতি পুতিয়েক যিয়ে হ'ব তেওঁলোকেও যাতে জীয়াই থাকিব পাৰে। আমি যদি চব এতিয়া খাই পেলাওঁ তো আমাৰ ফিউচাৰ জেনেৰেশ্যনেতো মৰিব ন। তো সেইটোৱে কয়, সেইটোৱে হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল চিম্পল ভাষাত। নাও এচিভিং দিছ বেলেঞ্চ, কিন্তু এই বেলেঞ্চটো এচিভিং দিছ বেলেঞ্চ হাউএভাৰ ইজ কমপ্লেক্স টাইট ৰপ ৱাক। এই যিটো বেলেঞ্চ আছে যে ফিউচাৰৰ বস্তুখিনি নষ্ট নকৰাকৈ ফিউচাৰত যাতে প্ৰব্লেম নহয়, সেইটো চিটুৱেশ্যন ক্ৰিয়েট নোহোৱাকৈ বৰ্তমান যিখিনি ৰিচৰ্চেছ আছে সেইখিনি ইউজ কৰা অলপ কমপ্লেক্স, মানে টাইট ৰপ ৱাক বুলি কৈছে, অলপ ক্ৰিটিকেল হৈ যায় এইটো মানি চলাটো। ইকনমিক গ্ৰ'থ ফৰ ডেকেডছ দ্য প্ৰাইমেৰী মেট্ৰিক অফ নেশ্যনেল ছাকচেছ। এতিয়া আমাৰ দেশখন কিমান উন্নতি হৈছে আমি কেনেকৈ মিজাৰ কৰোঁ, বোলে আমাৰ দেশৰ GDP সিমান, আমাৰ দেশৰ GDP সিমান, কিন্তু ভূটানত যদি দেখে টোটেলি বেলেগ, ঠিক আছে। তেওঁলোকে GDP মেট্ৰিক্স নলয়, তেওঁলোকে বেলেগ ধৰে, তেওঁলোকে শান্তি ধৰে, পিচ ধৰে। তো কৈছে ফ্ৰিকুৱেণ্টলি কামছ এট দ্য এক্সপেন্স অফ এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন এণ্ড ডিপ্লিশ্যন অফ ফাইনাইট ৰিচোৰ্চেছ, ঠিক আছে। তো কৈছে ইকনমিক গ্ৰ'থ ফৰ ডেকেডছ দ্য প্ৰাইমেৰী মেট্ৰিক্স অফ নেশ্যনেল ছাকচেছ। তো ইকনমিক গ্ৰ'থটোৱে প্ৰাইমেৰী মেট্ৰিক্স হিচাপে কোৱা হৈছে। দ্য পেৰাডিজিমৰ মিনিং হৈছে যে এটা মডেল, এটা ফিক্স যিটো চলি আহিছে। পেৰাডিজিম মাষ্ট শ্বিফ্ট ফ্ৰম এ পিয়ৰলি quantitative measure of growth like GDP to qualitative assessment that integrates environmental stewardship and social equity, ঠিক আছে। তো বস্তুটো কোৱালিটেটিভ হিচাপেহে ল'ব লাগে। Critics often point out that implementation of sustainable practice can be slow and cumbersome মানে হৈছে যিটো লৈ ফুৰা, মানে যিটো কঢ়িয়াই লৈ যোৱা বহুত টাফ হয়। প্ৰেক্টিকেলি ইন ডেভেলপিং ইকনমিজ হুৱেৰ ইমিডিয়েট পভাৰ্টি এলিভেশ্যন অফেন টেক্স প্ৰিচিডেন্স অভাৰ লং টাৰ্ম ইনভাইৰমেণ্টেল প্লেনিং। এতিয়া ধৰক যিবোৰ ডেভেলপিং ইকনমি আছে, আমাৰ ইণ্ডিয়া আছে, বাংলাদেশ আছে, ঠিক আছে, নেপাল আছে, এইবোৰ জেগাত আমি লং টাৰ্ম ডেভেলপমেণ্ট চিন্তা নকৰোঁ জেনেৰেলি, ঠিক আছে। আমাৰ মানুহক কি লাগে, ইমিডিয়েট গ্ৰ'থ লাগে, নহ'লে আমি কুৱেশ্যন কৰোঁ গভৰ্ণমেণ্টে কি কৰি আছে, এইটো কৰি আছে, এইটো কৰি আছে, ঠিক আছে, আমাক ইমিডিয়েট লাগে। তো সেইকাৰণে আমাৰ লিখীয়া ইকনমিবোৰত এইটো বহুত বেছি প্ৰব্লেম হৈ যায়, মানে ৰিচৰ্চেছখিনি ছাষ্টেইনেবলি ইউজ কৰাটো, ঠিক আছে। অ'কে, নাও ফাৰ্দাৰ মোৰ দ্য গ্ল'বেল নেচাৰ অফ ইনভাইৰমেণ্টেল চেলেঞ্জেছ ছাচ এছ ক্লাইমেট চেঞ্জ necessitates unprecedented international cooperation which is often hampered by national self-interest and differing levels of responsibility for historical emission. The challenge therefore is not merely technological but deeply political, ethical, requiring profound shift in both policy and individual behavior. অলপ পঢ়িলোঁ, অলপ বুজিলোঁ, নেক্সট আমি কুৱেশ্যন সলভ কৰোঁ। প্ৰথমটো কুৱেশ্যন কি হ'ব, প্ৰথমটো কুৱেশ্যনৰ এনচাৰ কি হ'ব, কোনে ক'ব? একদম পল্লৱ, তাকে The definition of history of sustainable development are complex, varied, बहुत narrow হৈ গ'ল। Primary obstacle to sustainable development is a lack of technological solution. এটু narrow হৈ গ'ল। Sustainable development is difficult to achieve because it requires balancing current needs with future needs, involving complex economic, political and ethical shift. Okay, developing economics are solely responsible for slow progress. Solely বহুত narrow হৈ গ'ল, ঠিক আছে। অপশ্যন সি ইজ দ্য কাৰেক্ট এনচাৰ এই কুৱেশ্যনটোত। অ'কে, তাৰ পাছৰটো আপোনালোকে সলভ কৰিব। অ'কে, একৰ্ডিং টু দ্য পেছেজ, why is economic growth often considered
a problem in context of sustainable development. Economic growth to a sustainable development ot কিয় problem হিসাবে কাম মানে কোৱা হয় কিয় problem সৃষ্টি কৰা বুলি কৈছে it is not quantitative measure and difficult to track it frequently leads to the destruction of environment and overuse of limited resource ekdom definitely hoy thik ase ba hoi jabo lage it is too focused on international cooperation rather than okay to hoy but rather than national no hoy hetu no hoy it prioritize social equity over immediate no এইটোৱে হৈ যাব অপশন বি ইজ দা কারেক্ট আনসার ওকে উলিয়াব পাৰিছে সবে উলিয়াব পাৰিছে না অলপ টান আছিলে দে এইবোৰ পেছেজ টাফ হয় এটা এসএসসি সিজিএল ৰ পেছেজ হয় ঠিক আছে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন হয় তো উঠাই লৈ আহিছো তো ডেফিনেটলি ভাল কোৱেশ্চন হয় ওকে এইটো এপিএসসি তো অহাৰ চান্স আছে এপিএসসি এবাৰ মানে অহাৰ চান্স আছে এইটো লেভেলতে আহিব In the context of the passage, the word paradigm most nearly means a complex scientific experiment, a comprehensive global treaty, a typical example of pattern of something, a model, unavoidable economic down. Hi, ADRE sobor karne hoy na, okol ADRE buli thori kotha ase. Ami keneke solve korim hetuye hikibo lage. Yaar मतलब 45 मिनट के जगह देखो अभी 1 घंटा से ज़्यादा हो गया मोरू बहुत इजी लगे मैं मोर पैसेज भूल बहुत कम है बहुत कम ठीक है बहुत जी एक्सट्रीम लेवलर टोन सोन दी दिए बैंकिंग लेवलर पैसेज ना मोर पैसेज बहुत भूल कम है बैंकिंग लेवल भूल है अलग चलप ठीक है बट बहुत कम कि हो जाब यू ए टाइपिकल एग्जाम्पल ऑफ पैटर्न और समथिंग ए मॉडल ऑप्शन सी इज द करेक्ट आंसर तार पासर टू cumbersome हो जाब डिफिकल्ट टू मैनेज और स्लो मुविंग ठीक है ओके तो ऑप्शन डी इज द करेक्ट आंसर तार पासत एटू हो गल आपनलोकर लास्ट क्वेश्चन ऑथर्स टोन रिगार्डिंग द चैलेंजेस ऑफ अचीविंग सस्टेनेबल डेवलपमेंट कैन बी डिस्क्राइब्ड एज ओवरली ऑप्टिमिस्टिक एंड डिमिसिव हाईली क्रिटिकल एंड एक्विजिटरी एनालिटिकल एंड कनसार्नड indifferent and purely historical এটো হৈ গল আপোনালোকৰ হোমৱৰ্ক এই ভিডিওৰ এন্ডত আপোনালোকে এটোৰ এনসাৰ মোক দিব কমেন্ট বক্সত কমেন্ট কৰি জনাব ঠিক আছে মই কমেন্টখিনি সকলোৰে চেক কৰো জেনাৰেলি তো কমেন্টত সকলোৱে এটোৰ এনসাৰ জনাব এটো আপোনালোকৰ হোমৱৰ্ক থাকিল লগ পাই আছো পৰখি আমাৰ এগেইন ক্লাস থাকিব একদিন অল্টাৰনেটিভ কে আমি ইউটিউবত সন্ধিয়া 6:30 ত আমি ক্লাস কৰো ঠিক আছে तो मनत राखिब टाइमिंग सन्धिया 6:30 गोटे इयर लंग चलिब मिस नकरिब लाइव क्लास बहुत बेसी इम्पोर्टेंट है ठीक है एगेन इते क्लास एंड करूँ और जदि कोनोबाय रॉय एकेडमीर पेड कोर्स जॉइन होब विचारे तेतियाहले रॉय एकेडमी एप तो डाउनलोड करिब लिंक डिस्क्रिप्शनत दिया आछे और फिनिक्स बैच 3 एडमिशन 18 तारिखे क्लोज हो जाब थैंक यू लग पाइছো अन्य এটা ভিডিওত जय हिंद